তামুলপুরৰ কাউলিত নিশা সুৰা বিৰোধী অভিযান কুমাৰিকাটা আৰক্ষীৰ। তামুলপুৰ মহকুমাৰ কাউলিত নিশা সুৰা বিৰোধী অভিযান কুমাৰিকাটা আৰক্ষীৰ। নিশা কুমাৰিকাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া প্ৰাঞ্জল বৰুৱাৰ নেতৃত্বত আৰক্ষীৰ এটি সজাতি দলে স্থানীয় গাঁওবুঢ়াৰ সহযোগত আৰম্ভ কৰে এই অভিযান। ৰাজপথত হেলমেটবিহীন চালকৰ বিৰুদ্ধে চলোৱা অভিযানৰ সমান্তৰালভাৱে এইদৰে অবৈধ সুৰাৰ ঘাটিটো অব্যাহত ৰাখিছে অভিযান। অভিযানত 2 নং পাহাৰপুৰ বজাৰৰ পৰা লিটাৰে লিটাৰে দেশীয় তথা বিদেশী সুৰা নষ্ট কৰে আৰক্ষীৰ দলটোৱে। 30 লিটাৰতকৈও অধিক সুৰা জব্দ কৰিবলৈ সক্ষম হয় আৰক্ষীৰ দলটোৱে। পৰৱৰ্তী সময়তো এই অভিযান অব্যাহত থাকিব বুলি জানিবলৈ দিয়ে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, বাক্সা লাইভ। আজি 2 নং পাহাৰপুৰ গধূলি বজাৰত আমাৰ কুমাৰিকাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰাঞ্জল বৰুৱা ছাৰে দেশী সুৰা প্ৰায় 30 লিটাৰমান দেশী সুৰা আৰু বিৰাটী সুৰা প্ৰায় 30-40টা বিয়াৰ বটল আৰু দেশী সুৰা প্ৰায় আৰু 4.5 ফুটমান ইয়াতে ভাঙি পেলাই ধ্বংস কৰিছে। সেইকাৰণে আমি আছি চলক মই গাঁওবুঢ়া স্থানীয় গাঁওবুঢ়া প্ৰায় আজি ধৰক 2-3 বছৰ ধৰি এনে দিল্লী বজাৰত মানে তেখেতসকলে অবৈধভাৱে এই বজাৰ ব্যৱহাৰ আৰম্ভ কৰিছে। তাৰ বাবে আমি এই বজাৰ উন্নয়ন কমিটিৰ মই দাবী জনাওঁ যাতে অতি শীঘ্ৰে এই অবৈধ সুৰাৰ ব্যৱহাৰটো বন্ধ কৰিব লাগে। মানুহখিনি পলাইছে মানুহখিনি পলাইছে।